কোনেও আমাক সমৰ্থন বিচাৰি আবেদন কৰা নাই বা মৌখিক যোগাযোগ কৰা নাই, একমাত্ৰ কৈছে গৌরী শঙ্কৰ শৰণীয়া। গতিকে আমি অবৰ সুৰক্ষা সমিতি অসমে গৌরী শঙ্কৰ শৰণীয়াক সমৰ্থন কৰিছোঁ। লগতে ইয়াৰ আগতে আমি কোকৰাঝাৰত দৰং ওদালগুৰিত দানিয়েল মাৰ্টিক সমৰ্থন কৰিছিলোঁ। দেখিলোঁ যোৱা এসপ্তাহত তেওঁৰ যিটো গতিমতি, ইয়াত দেখিলোঁ তেওঁক এটা বিপুল পক্ষই ব্যৱহাৰ কৰি মানে বিজেপিক সহায় কৰাৰ কাৰণে তেওঁক ব্যৱহাৰ কৰি আছে। গতিকে তেওঁক যি আমি সমৰ্থন কৰিছিলোঁ, এই সমৰ্থন আমি প্ৰত্যাহাৰ কৰিছোঁ। আৰু লগতে আমাৰ কোকৰাঝাৰত অবৰ সুৰক্ষা সমিতি অসমৰ নাম লৈ জোন দাস নামৰ এজন ব্যক্তিয়ে প্ৰচাৰ কাৰ্য চলাই আছে। আমি আপোনালোকৰ কেতাতে জনাই দিব বিচাৰিছোঁ, ইলেকশ্যন খেলাৰ তেওঁৰ অধিকাৰ আছে, খেলক আমাৰ ক'বলগীয়া নাই, কিন্তু অবৰ সুৰক্ষা সমিতি অসমৰ নাম নল'লে ভাল পাম। গতিকে তেওঁ আমাৰ লগত কোনো যোগাযোগ নাই, তেওঁ অবৰ সুৰক্ষা সমিতিৰ প্ৰাৰ্থী নহয়। আমাৰ অতি স্পষ্ট কথা যে অবৰ সুৰক্ষা সমিতিয়ে আগন্তুক লোকসভাৰ নিৰ্বাচনত গৌরী শঙ্কৰ শৰণীয়াক এজন অবৰ প্ৰাৰ্থী হিচাপে আমি সমৰ্থন কৰিছোঁ। আৰু সমগ্ৰ বিটিচি 24 লক্ষ জনসাধাৰণৰ কোকৰাঝাৰৰ যি 18-19 লাখ জনসাধাৰণ অবৰ ৰাইজ, তেওঁলোকে গৌরী শঙ্কৰ শৰণীয়াক ভোট দি 2014 চনৰ পুনৰাবৃত্তি কৰিব পাৰিব বুলি মই দৃঢ় বিশ্বাস। বিটিচি গঠন হোৱাৰ পাছৰ পৰা দেখিবলৈ পোৱা গৈছে আপোনালোকে বিভিন্নজনক আচলতে সাংসদ নিৰ্বাচনত এটা সহায় কৰি আহিছিলে, কিন্তু সেই দেখা গৈছে আপোনালোকে এবাৰ কোনো ধৰণৰ সুফল পোৱা নাই, আপোনালোকে সংগ্ৰাম কৰিবলগীয়া হৈছে এতিয়ালৈকে। সংগ্ৰাম কৰিছোঁ, সংগ্ৰাম কৰাৰ পৰা আমাৰ কোনো খেদ নাই, দুখ নাই, কিন্তু আমি আপুনি কোৱাৰ ধৰণে একো ফল পোৱা নাই বুলি নক'ব, কাৰণ আমি ফল পাইছোঁ যে 2020 চনত যি বিটিআৰ চুক্তি হ'ল, সেই চুক্তিত গাঁওবৰ্তনৰ ইস্যুটো কিন্তু সন্নিৱিষ্ট হ'বলৈ সক্ষম হৈছোঁ। কাৰ কাৰণে? বিটিচিত যিমান অবৰ ৰাইজ আছে, কোনো এটা সংগঠন, কোনো এজন ব্যক্তিয়ে কিন্তু বড়োলেণ্ডৰ বিৰুদ্ধে মাত দিব পৰা নাছিল, গাঁওবৰ্তনৰ ইস্যুটো ৰাজপথত আনিব পৰা নাছিল। বিভিন্নজনে আপত্তি ওজৰ আপত্তি কৰি আছিল, কিন্তু ৰাজপথত অনা শক্তিটোৱে হ'ল অবৰ সুৰক্ষা সমিতি, যাৰ কাৰণে নেকি আজিৰ তাৰিখত আপোনালোকে চাওক বড়োলেণ্ড ইস্যু নাই, কিন্তু যিটো গাঁওবৰ্তনৰ ইস্যু কাৰ্যকৰী হোৱা নাই যদিও সেইভাৱে চৰকাৰে আয়োগ গঠন কৰিছে। আয়োগৰ বৰ্তমান এতিয়া বি কল্যাণ চক্ৰৱৰ্তী, গতিকে তেওঁৰ নেতৃত্বত গাঁওবৰ্তন হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু এই ক্ষেত্ৰত আমি ৰাইজক আশ্বস্ত কৰিব বিচাৰিছোঁ, এই যে আয়োগ, এই আয়োগে কিছু কামৰ অগ্ৰগতি লৈ আছে, গতিকে অতি সোনকালে তেওঁলোকে পুনৰ চাৰ্ভে কৰি গাঁওবৰ্তন কৰি দিব বুলি আমি আশা আমাৰ কোকৰাঝাৰত গৌরী শঙ্কৰ শৰণীয়াক আমি ইতিমধ্যে সমৰ্থন দিলোঁ। ইতিমধ্যে আমাক দৰং ওদালগুৰিত দানিয়েল মাৰ্টি আছিল, দানিয়েল মাৰ্টিৰ আমি প্ৰস্তাৱটো নাকচ কৰিছোঁ, সমৰ্থনটো প্ৰত্যাহাৰ কৰিছোঁ। আৰু তাৰ পৰিৱৰ্তে তাতে আমি মানে কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীক সমৰ্থন কৰিছোঁ। কংগ্ৰেছ প্ৰাৰ্থী, কংগ্ৰেছ বুলি নহয়, আমি ইণ্ডিয়াৰ যিটো বৰ্তমান যিটো ইণ্ডিয়াৰ সমীকৰণ এলায়েন্স, সেই ইণ্ডিয়াৰ লগত থাকি আমি মাধৱ ৰাজবংশীক সমৰ্থন আগবঢ়াইছোঁ।